নিজে কথাবোৰ ক তই মাতিবি আৰু মই নাহিম এনেকুৱা হ'ব পাৰিছে পিছে পিছে তোক এটা কথা কওঁ বেয়া নাভাবি ৰচি পাৰ যদি সেইদিনাখনৰ কাৰণে মোক মাফ কৰি দিবি আচলতে মই তোৰ ওপৰত তেনেকৈ হাত উঠাব নালাগিছিল কিন্তু বিশ্বাস কৰ ৰচি সেইদিনা হঠাতে মোৰ কি হৈ গ'ল মই নিজেই ক'ব নোৱাৰো একো নাই দে প্ৰেমত পৰা মানুহৰ ক্ষেত্ৰত এনেকুৱাই তই মোক আকৌ জোকাবলৈ আৰম্ভ কৰি নিদিবি দেই হেৰি নাই দে মই তোক জোকোৱা নাই মই সঁচা কথাটোহে কৈছোঁ তোক সেইদিনাখন তোৰ চৰটো মোৰ গালত পৰোঁতে প্ৰেম প্ৰেম গোন্ধাইছিলোঁ তই সঁচাকৈ বৃষ্টিক মনৰ পৰা ভাল পাওঁ ন তই বেছি কথা বাৰে বাৰে কিয় কৈ আছ চা ৰজি চা মই বুজি পাইছোঁ যে তই মনত বহুত দুখ পাইছ কিন্তু কথাটো কি জান মই দুখ পোৱা নাই আৰে মইতো সুখী হৈছোঁ তোৰ বাবে তোৰ জীৱন সংগীৰ বাবে এটা সুন্দৰ ভৱিষ্যতৰ বাবে তই এইবোৰ কথা ক'বলৈ মোক ইয়ালৈ মাতি আনিছ তোৰ যি ক'ব লগা আছে সোনকালে কৰ ৰজি নহ'লে কিন্তু মই এতিয়া যাম তোৰ যাবলৈ ইমান খৰধৰ হৈছে যে আজি অন্তত শেষবাৰৰ বাবে মোৰ লগত থাকচোন কাইলৈৰ পৰা মই তোক আমনি নকৰোঁ আজি অন্তত শেষবাৰৰ বাবে মোৰ কথাখিনি শুনচোন শেষবাৰৰ বাবে মানে মই ইয়াত থাকিলে তোক বাৰে বাৰে বৃষ্টিৰ কথা কৈ আমনি কৰি থাকিম যে সেয়ে মই তোৰ পৰা বহুত দূৰলৈ যাবলৈ ওলাইছোঁ মানে তই গাঁৱলৈ যাবলৈ ওলাইছ কিন্তু এনেকৈ পাগল হৈছে নেকি ৰচি বল এতিয়া হোষ্টেললৈ বল মই তোক কলৈকৈ যাব নিদিম মই যদি হোষ্টেললৈ ঘূৰি যাওঁ তই মোক ভাল পাবিনে মানে তই বৃষ্টিক যিদৰে মনৰ পৰা ভাল পাওঁ ঠিক তেনেদৰে মোকো ভাল পাবিনে তই বাৰে বৃষ্টিৰ কথা কিয় কৈ আছ ৰচি ধেমালি কৰিছোঁ আজি শেষবাৰৰ বাবে তোৰ লগত অলপমান ধেমালি কৰাৰ অধিকাৰ নাই নহয় ভুলটো তোৰ নহয় ভুলটো মোৰ মই সেই জীৱনটোৰ পৰা সদায় বেছি বিচাৰি থাকোঁ চকুৰ কিছু বছৰ ভিতৰতে মই মোৰ মা দেউতাক হেৰুৱালোঁ মামাহঁতৰ তাত থাকি ডাঙৰ দীঘল হ'লোঁ তাত মমীৰ গালি কটনি তিৰস্কাৰ এইবোৰ শুনি ইমান অসুস্থ হ'লোঁ যে জীৱনত কেতিয়াও কাৰোৰে পৰা মৰম আশা নকৰিলোঁ পাছত স্কলাৰশ্বিপ এটা পাই চহৰলৈ আহিলোঁ কলেজত এটা নতুন জীৱন আৰম্ভ কৰিলোঁ তাত তোক লগ পালোঁ কিছু নতুন সপোন দেখিলোঁ কিন্তু তাত আকৌ ভুল কৰি পেলালোঁ আহি তোৰ লগত গোটেই জীৱনটো পাৰ কৰিম বুলি ভাবিলোঁ তই মোক ভুল নাথাকিবি মই তোৰ বেয়া হোৱাটো কেতিয়াও নিবিচাৰোঁ মই বিচাৰোঁ যে তই আৰু বৃষ্টি এটা নতুন জীৱন আৰম্ভ কৰ তইও সুখত থাক কিন্তু এটা প্ৰশ্নই মোক বৰকৈ আমনি কৰি থাকিব সেই প্ৰশ্নটো তোক সুধিলোঁ তই বেয়া নাপাওঁতো কি প্ৰশ্ন হৈছে
বৃষ্টিৰ মাজত এনে কি আছে যি মোৰ মাজত নাই মই কিয় বৃষ্টিৰ গান গাবলৈ নোৱাৰো কিয় মই তোৰ মনৰ মানুহজনী হ'বলৈ নোৱাৰো কোৱাদিন কম আজি অন্তত অকলে অকলে নাথাকিবি যোৱাৰ পৰত মোক মোৰ প্ৰশ্নৰ উত্তৰ দিবি নেকি তোৰ প্ৰশ্নৰ উত্তৰ তাৰ হাতত নাই ৰৈ কাৰণটো হৈছে ষ্টেটাছ তই নীলৰ জীৱন লগৰী এইকাৰণে হ'ব নোৱাৰ কাৰণ তোৰ ষ্টেটাছ সিহঁতৰ ঘৰখনৰ লগত নিমিলে ক'ত তই মাক বাপেক নোহোৱা ছোৱালীজনী আৰু ক'ত দ্য গ্ৰেট নীলপৱন বেজবৰুৱা তই এইবোৰ কি কৈ আছ মই কথাবোৰ তেনেকে কেতিয়াও ভবা নাই এতিয়া ভাল হোৱাৰ এক্টিং দেখুৱাবি তই নিজকে বন্ধু বন্ধু বুলি চেলা নকৰ আশ্ৰমখন ৰক্ষা কৰাৰ যুগত তই নিজকে মোৰ অংশীদাৰ বুলি ক আৰু ইফালে তোৰ বাপেৰ হয় কোৰ্টৰ কাগজ আনি আশ্ৰম ভাঙিবলৈ যায় দেউতাই এইবোৰ কাম কৰিছে আজি তোৰ বাপেৰে মিলিছে আশ্ৰমখন ভাঙিবলৈ ওলাইছে সকলোৱে জানে বিশ্বাস কৰো মোৰ বিশ্বাস কৰ মই এইবোৰৰ বিষয়ে একোৱেই গম নাপাওঁ একোৱেই নাজানো মই তোৰ স্বৰূপ বুজিবলৈ আমাৰ আৰু বাকী নাই তই ইমান দিনা আমাৰ লগত এইকাৰণে আছিলি তই যদি আমাৰ সকলোবোৰ খবৰ পাৱ আৰু বাপেৰক এইবোৰ কামত সহায় কৰিব পাৰ এইবোৰ চব বিশ্বাস আৰে তহঁতে মোক বিশ্বাস নকৰ কিয় মই এইবোৰৰ বিষয়ে একো গম নাপাওঁ ৰচি বিশ্বাস কৰ এইবোৰ চব বিশ্বাস মই একোৱেই নাজানো বিশ্বাস কৰ মোৰ বিশ্বাস কৰিব লাগিব বিশ্বাস কৰিব লাগে তোৰ অলপো বেয়া নালাগিল আমাৰ লগত এনেকুৱা এখন জঘন্য খেল খেলিবলৈ তোৰ অলপো বেয়া লগা নাই আশ্ৰমৰ সেই ল'ৰা ছোৱালী কেইটাৰ জীৱন ধ্বংস কৰাৰ কথা আৰে আশ্ৰমখন নোহোৱা হৈ গ'লে সিহঁত থাকিব তহঁতৰ ঘৰে ধনী ধনী মানুহবোৰ ইমান নিষ্ঠুৰ কেনেকৈ হ'ব পাৰে আজি মোৰ নিজৰ ওপৰত ধিক্কাৰ লাগিছে তোৰ দৰে মুখা পিঠা এটাক আমি ইমান দিনে কেনেকৈ বিশ্বাস কৰি বহুত কৰি তহঁতে মোক বিশ্বাসঘাতক বুলি ভাবিছ নহয় মোৰ উদ্দেশ্যক সন্দেহ কৰিছ নহয় কিন্তু মই পুনৰ কৈছো মই তহঁতে ভবা কৰে ইমান নিষ্ঠ হয় মই কোনোদিনে কোনো অসৎ উদ্দেশ্য নাই তোৰ লগত বন্ধুত্ব কৰা নাছিলো আনকি সেই আশ্ৰমত ভাঙি পেলোৱাৰ অভিপ্ৰায় মোৰ নাছিল আৰে বিশ্বাস কৰ মোৰ বিশ্বাস কৰ এইবোৰ চব বিশ্বাস